itu sama namanya. Dan dia kayak benar-benar juga kayak gua juga enggak sadar juga kayak gitu. Dan ya benar-benar kayak sadar gitu gua. Ya benar-benar sendiri নমস্কাৰ বন্ধুসকল, কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ আপোনালোক সকলো নিশ্চয় ভালে আছে। এতিয়া মানে ওলাইছোঁ আমাৰ দায়াতকৰ সকাম হৈ আছে, তাৰ মানে যাবলৈ মানে কি হ'ল, এপিনে যাবলগীয়া হ'ল, তাৰপৰা এতিয়া আহি পাইছোঁ যে তাৰপৰা এতিয়া মানে লাহেকৈ যাম এতিয়া সকামলৈ। সকামৰ মানে মাহ প্ৰসাদ নাম চাম লৈ সামৰিলে, তাৰপিছতে এতিয়া প্ৰসাদ খাব হৈছে। প্ৰসাদ খোৱাৰ পিছত আৰু মানে আপোনাৰ ভোজটো হ'ব, মেইনটো হ'ব খানাটো। মানে কি হ'ল, আমাৰ ইয়াতনো কেনেকুৱা কি নিয়ম মানে অলপ অলপ আপোনালোকক দেখুৱাই দিম কেনেকৈনো বছৰীয়া নিয়মবিলাক কৰে। তেতিয়াহ'লে বন্ধুসকল চাই যাব আপোনালোকে ভিডিঅ'টো, ভাল পালে আপোনালোকে লাইক চাই কমেণ্টৰ ছাবস্ক্ৰাইবটো শেষত কৰি দিব, মোৰ গান থাকিব। ব'লক তেতিয়াহ'লে আহি পাই গ'লোহি সকামৰ ঘৰত। তাৰপৰা আমাৰ এই দতি আৰু আমাৰ দাদা এজনে মাংস কাটি আছে, ৰাজা মাংস কাটি আছে। তাৰপিছতে মাইকী মানুহখিনি শাক চাক কাটি হৈ গ'ল, বহি আছে এতিয়া। এইপিনে আকৌ ৰান্ধনি খানা বনাই আছে, ইয়াত সোমাব নিদিয়ে, ইয়াত চুৰিয়া ধুতি পিন্ধি মানে চুৰিয়া পিন্ধলে সোমাব নিদিয়ে, সেইকাৰণে আঁতৰ পৰাই দেখুৱাইছোঁ আপোনালোকক। এইপিনে আকৌ এতিয়া প্ৰসাদ দিব হ'ল, প্ৰসাদ দিছে আৰু এতিয়া মাইকী মানুহখিনি বহি গৈছে। মানে মাইকী মানুহবিলাকৰ হাত চাক কটা নদখালোঁ আপোনাক, আপোনালোকক এতিয়া প্ৰসাদ বিটাই আছে চব ভকতসকলে। নাম চাম লৈ গ'ল আমাৰ, মানে ইয়াত মানে পহিলা নাম লয় ভকতে, নাম চাম লোৱাৰ পিছত আৰু প্ৰসাদ বিটাই, প্ৰসাদ বিটোৱাৰ পিছত খানাটো খাব হয় বস্তু। আমাৰ দুদু একদম বহি লৈ ধুনীয়াকৈ এতিয়া প্ৰসাদ গোটাই আছে। ভাবিলোঁ আপোনালোককো অকণমান শ্বেয়াৰ কৰি দিম, মানে দেখুৱাই দিওঁ বুলি ভাবিলোঁ। আমাৰ ইয়াতনো সকামৰ নিয়মবিলাক এনেকৈ আৰু হয়, চবতে অলপ চাগে বেলেগ বেলেগকৈ নিয়ম হয় ন, অলপ বুলি দেখুৱাই দিওঁ আপোনালোকক। নাম লোৱাটো দেখুৱাব নোৱাৰিলোঁ আপোনালোকক, তাৰ বাবে চৰি। এয়া হৈছে আমাৰ মাজু পেহী, লাষ্ট কৰে খুব। এয়া আমাৰ ডাঙৰ পেহী, সৰু পেহী আহিব পৰা নাই, সৰু পেহী গা ঠিক নাই যে, তেওঁ মানে আহিব পৰা নাই, সেইটো কাৰণে গা ভাল নাই পেহী বাবু। আমাৰ মানুহজনী সেয়া বহি আছে দেখিলে আপোনালোকে। তাৰপৰা এইজন আকৌ আমাৰ লোহিত ভাইটি, তেওঁ মানে য'তে সকাম হয় গম পাই যায়, তেওঁ ওলাই দে ওলাই যায়গৈ, একদম সকাম এটা পাই যায়গৈ। ভকত অহা দেখিলেই মানে পকৰে পকৰে মানে পাই যায়গৈ আৰু, সকাম য'তে হয় ত'তে ওলাইগৈ। খালি বৰ মানে ইয়াক যি মানে বৰ লেতেৰাকৈ থাকে, ইয়াক মানে এদিন চুলি তুলি কাটি গা চা ধুৱাই দিলোঁ, কিন্তু হ'লে কি হ'ব, আকৌ মানে একেভাগেই হৈ যায়হি। কাপোৰ কানি পায় য'তে ত'তে কাপোৰ কানিও দিয়ে মানুহে, কিন্তু ইমানটো এনেকেই থাকে আৰু। লোহিত বুলি ক'লে চবেই চিনি পায় ইয়াক। কাটি আছে চব এইপিনে, এইপিনে চাই দে আকৌ দোকান। আমাৰ ইন্দ্ৰ মাংস কাটি হ'লগৈ আৰু এতিয়া প্ৰসাদ, প্ৰসাদ দিছে এতিয়া, প্ৰসাদ খাম আৰু টেবুলত মানে প্ৰসাদ দি গৈছে। এয়া আমাৰ আইতা দেহাটো বৰ ঠিক নাই, তেওঁক এই চকীতে বহিবলৈ দিছোঁ, প্ৰসাদ খাব চকীতে দিছোঁ ওপৰতে টেবুলৰ ওপৰতে। ধন্যবাদ। অকল সকামৰ পৰা ঘৰলৈ আহিছিলোঁ, ঘৰত তাৰপৰা আমাৰ আলহী এজন ওলালেহি, আলহী মানে আমাৰ এইটো চব বন্ধু, আমাৰ এইটো মানে পেহী ঘৰ ল'ৰা, এইটো কিমান ওখ চক মোতকৈ কিমান ডাঙৰ হৈ গৈছে, এতিয়া হায়াৰ ছেকেণ্ডেৰী ফাইনেল মানে দিব আৰু। তাৰপিছতে সেই দেখুৱাই দিলোঁ আপোনালোকক, আমাৰ পেহীসকলে যাওঁতে ভিডিঅ' বনাইছিলোঁ, কিন্তু ইয়াক দেখুৱা নাছিলোঁ, আজি দেখুৱাই দিলোঁ। কিবা এটা ক'বা নি কোৱা মোৰ বিষয়ে, আপোনালোকে ইয়াৰ ভিডিঅ'বোৰ চাব, মৰম দিব, মৰম দিব, ছাপোৰ্ট গাইজ। ঠিক আছে, এতিয়া সকামলৈ যাম, এতিয়া খাব হৈছে আৰু, মানে পাত পাৰিব, এতিয়া দেখুৱাম আপোনালোকক চাই যাব। পেহী মানে আমাৰ সৰু পেহী ল'ৰা, একেবাৰে সৰু পেহী, আমাৰ আপুনি যে আপোনালোকক দেখাইছিলোঁ মাজু পেহী আৰু ডাঙৰ পেহী, তাৰপিছত এদিন একেবাৰে সৰু পেহী ল'ৰা, আমাৰ ঘৰৰ ওচৰতে, আমাৰ ঘৰৰ পৰা মানে তিনি চাৰি কিলোমিটাৰ, তিনি চাৰি কিলোমিটাৰ নহয়, দুই আঢ়ৈ কিলোমিটাৰমান হ'ব, মানে দেখাইছিলোঁ আপোনালোকক আগত ভিডিঅ' চাব আপোনালোকে দেখি গম পাব। তেতিয়া তাৰপৰা বন্ধুসকল এতিয়া ভোজ খাব হৈ গ'ল, ভোজ খাবলৈ এতিয়া প্ৰথম খোৱা মানুহ ভকত বহিছে, প্ৰথম খোৱা ছেকেণ্ড খোৱা এনেকৈ ভকত মানে ফাৰ্ষ্ট খোৱাত মানে মতা মানুহক দিয়ে আমাৰ ইয়াত, তাৰপিছত ছেকেণ্ড খোৱাত মানে মাইকী মানুহ বহিব পাৰে আৰু, লাহেকৈ ছেকেণ্ড খোৱাৰ পৰা মানে মাইকী মানুহ বহা ষ্টাৰ্ট হৈ যায়। আমাৰ ইয়াত মানে প্ৰথমতে মানে অকল মানে মতা মানুহক খাবলৈ দিয়ে, মানে মাইকী মানুহ নিয়মটো পিছত হয় আৰু। বন্ধুসকল ভিডিঅ'টো চাই যাব স্কিপ নকৰাকৈ, মানে এতিয়া পাত চাত মানে পাৰিছে আৰু, এতিয়া প্ৰথম খোৱা ধুনীয়াকৈ, এতিয়া আশীৰ্বাদ চাশীৰ্বাদ দিয়াৰ পিছত খানা খাব হৈ যাব, আপোনালোকে চাই যাব, দেখুৱাই যাম কেনেকৈনো মানে কি হয় আমাৰ ইয়াত। এতিয়া চব ভকতৰ ওচৰত আশীৰ্বাদ লৈছে, ভকতে আশীৰ্বাদ দিয়াৰ পিছতে খানা খাব আৰম্ভ হৈ যাব, মানে প্ৰথমতে মানে ভকতে ভাতটো দিয়ে, ভাতৰ পিছত দাইল, দাইলৰ পিছত জলকীয়া ভাজি দিয়ে, জলকীয়া ভাজি দিয়াৰ পিছত সেৱাটো লয়, সেৱাটো লোৱাৰ পিছত আৰু খানাটো খাব হৈ যায়, তাৰপিছতে বেলেগ মাংস ভাজি চাংস ভাজি যি আছে আৰু সকলোবিলাক দি যায় এইবোৰৰ পৰা। খালি সেৱা কৰাৰ আগত আৰু মেইন আপোনাৰ দাইল আৰু জলকীয়া ভাজিহে দিয়ে। এতিয়া আমাৰ দাই আৰু খুৰীয়ে সেৱা কৰি আছে,
তাৰপৰা ল'ৰাটো আৰু ছোৱালীজনী অহা গৈছে, ল'ৰাটো মানে কি হ'ল, সি পঢ়ি আছেগৈ ডিব্ৰুগড় চাইডে পঢ়ি আছে, সেইটো কাৰণে সি আহিব নোৱাৰিলে। অকল মানুহ আহি আছে যে সেইকাৰণে মাজতো পাত দি দিছে, এইপিনে মানে পাত দি দিছে, দুপিনে মোৰ কুকুৰ মানে আগে আগে বহি খাব পাৰিব। এতিয়া খাব আৰম্ভ হৈ গ'ল আৰু বন্ধুসকল, তাৰপৰা দদৈ ভাত লাগিব নি, ভাত লাগিব নি সুধি আছে, উখা চাউলৰ ভাত কিমান খাব, এইটো গুদু মোৰ ওচৰতে বহি ল'লে দেচক, মইও খাই আছোঁ লগতে। তাৰপৰা বন্ধুসকল এতিয়া মাইকী মানুহখিনি বহি গ'ল, মাইকী মানুহ বহি আছে এতিয়া, আৰু আহি আছে মানুহ, এতিয়া লাহেকৈ মাইকী মানুহৰ আৰম্ভ হৈছে আৰু খানা। তাৰপৰা বন্ধুসকল এই মাইকী মানুহ আহি আছে, বান্দাত বহি আছে দেখিছে আপোনালোকে, তাৰপিছতে আমাৰ খাইবোৰ হৈ গ'ল আৰু, এতিয়া মতা মানুহখিনি গৈছেগৈ, ময়ো যাওঁ আৰু লাহেকৈ ঘৰলৈ, এতিয়া ভাগৰ লাগিছে। বন্ধুসকল ভিডিঅ'টো কেনে পালে জনাব আপোনালোকে, তেতিয়াহ'লে আজিলৈ ৰাখিছোঁ।